আপোনালোকে শুনি আছে আছামিজ লাইফ ষ্টৰী। সব শুনক আৰু জীৱন সুমধুৰ বনাওক। আজিৰ কাহিনীৰ শিৰোনাম ছেক্ৰেটাৰীৰ লগত গোপন সম্বন্ধ। কাহিনীৰ মাজলৈ যাওঁ আহক। ৰূপালীয়ে যথা সময়ত পেপাৰত পোৱা ঠিকনামতে এটা বিশাল অট্টালিকাত উপস্থিত হয়হি। তাই কলিং বেলটো বজোৱাৰ লগে লগে ভিতৰৰ পৰা এজন আধবয়সীয়া মানুহ ওলাই আহিল। তাই তেওঁক ক'লে, ছাৰ মোৰ ছেক্ৰেটাৰীক কামটোৰ বাবে মাতিছিল। তেওঁ তাইক ভিতৰলৈ মাতিলে। তাই ভিতৰলৈ এটা ৰুমলৈ সোমাই গ'ল। তাতে থকা মানুহজনে তাইৰ চিভিখন চাই ক'লে যে তাইৰ ওচৰত এই চাকৰিটোৰ বাবে উপযুক্ত অৰ্হতা নাই। তাই তেওঁক বুজালে যে তাই যদিও MBA কৰা নাই তথাপিও তাই এই কামটো কৰিব পৰা দক্ষতা আছে। অৱশেষত তেওঁ মান্তি হ'ল আৰু তাই কামটো পালে। পিছদিনাৰ পৰা তাই অফিচত যাব ধৰিলে আৰু অতি সোনকালে তাই অফিচটোৰ মালিক অলকেশ চৌধুৰীৰ মনত বিশেষ স্থান দখল কৰিলে। লাহে লাহে তাই অলকেশৰ প্ৰেমিকা হৈ পৰিছিল আৰু সিও তাৰ পত্নীক এৰি তাইৰ লগতে বেছিভাগ সময় অতিবাহিত কৰিছিল। এদিন ৰাতি তাই যেতিয়া অলকেশৰ লগত একেলগে আছিল তেতিয়া এজন দুৰ্বৃত্তই ভিতৰলৈ আহি এটা পিষ্টলৰে অলকেশক গুলীয়ালে আৰু সি থিতাতে বাগৰি পৰিল। অলকেশে কিয় তাইক নিযুক্তি দিছিল, কেনেকৈ তাই অলকেশক তাইৰ প্ৰেমত আবদ্ধ কৰিছিল আৰু কোনে অলকেশক হত্যা কৰিছিল, এই সকলোবোৰ জানিবলৈ কাহিনীটোৰ আগলৈ শুনি থাকক। ৰূপালী শইকীয়া গুৱাহাটীৰ চানমাৰীৰ বাসিন্দা অৰূপ শইকীয়াৰ একমাত্ৰ জীয়াৰী আছিল। তাইৰ ঘৰখন কোনোমতে চলিছিল আৰু সেইবাবে তাই ডিগ্ৰী পাছ কৰাৰ লগে লগেই চাকৰিৰ বাবে নানান কোম্পানীত এপ্লাই কৰিছিল, কিন্তু তাই মনমতে এটাও চাকৰি পোৱা নাছিল। এনেতে এদিন তাই পেপাৰত এজনী ছেক্ৰেটাৰীৰ বাবে বিজ্ঞাপন এটা পালে। তাই তালৈ ফোন কৰিলে আৰু তাইক পিছদিনা দিনৰ 11 বজাত ইণ্টাৰভিউৰ বাবে মতা হ'ল। পিছদিনা কথামতেই তাই তাত গ'ল। তাই তাত এটি বিশাল অট্টালিকাৰ সন্মুখত থিয় হ'ল আৰু কলিং বেলটো বজালে। ভিতৰৰ পৰা এজন আধবয়সীয়া মানুহ ওলাই আহিলে। তাই ক'লে, ছাৰ মোক আজি ইণ্টাৰভিউৰ বাবে মতা হৈছে। তেওঁ ক'লে, তোমাক 11 বজাত মতা হৈছিল, কিন্তু তুমি দেৰিকৈ কিয় আহিলা? মই সময় মানি নচলিলে বেয়া পাওঁ। তাই ক'লে, ছাৰ বেয়া নাপাব, মই আহোঁতে বাছখন নাপালোঁ, সেইবাবে ৰিক্সাৰে আহিলোঁ। মানুহজনে তাইক ভিতৰলৈ আহিবলৈ দিলে। তাই ঘৰটো দেখি ক'লে, ছাৰ আপোনাৰ ঘৰটো বহুতো ডাঙৰ আৰু ধুনীয়া। তেওঁ ক'লে, তুমি অলপ মনে মনে থাকিব নোৱাৰানে? তেনেতে এগৰাকী মহিলাই সেই মানুহজনক উদ্দেশ্য কৰি ক'লে, আৰে ৰামু তুমি কি কৰি আছা? কাপোৰখিনি ধুই ৰ'দত দিয়া নাই আৰু এই কোন হয়? এই কথাখিনি শুনি ৰূপালীয়ে আচৰিত হ'ল আৰু ক'লে, বাইদেউ মই ছেক্ৰেটাৰী কামটোৰ বাবে আহিছিলোঁ। তাই ক'লে, নাই আমি অলৰেডি অন্য এজনক ছিলেক্ট কৰিছোঁ। তেনেতে ভিতৰৰ পৰা অন্য এজন মানুহে ক'লে, কি হ'ল? তাইক ভিতৰলৈ আহিব দিয়া। তাই ভিতৰলৈ সোমাই গ'ল আৰু দেখিলে মানুহজনে তাইৰ ফালে পিছফাল দি তাইক বহিবলৈ ক'লে। তেওঁ তাইৰ চিভিখন পঢ়ি আছিল আৰু ক'লে, এই কামটোৰ বাবে তোমাৰ শৈক্ষিক অৰ্হতা নাই, মোক এজন MBA কৰা মানুহৰ প্ৰয়োজন, তুমি যাব পাৰা। তেতিয়া তাই তাইৰ ফাইলটো ইচ্ছা কৰি তললৈ পেলাই দিলে আৰু তাই তাইৰ পিন্ধি থকা চোলাটোৰ এটা বুটাম খুলি ফাইলটো উঠাবৰ বাবে তললৈ হালি দিলে। মানুহজনে তাইৰ চোলাৰ মাজেৰে তাইৰ বক্ষ যুগলৰ ফালে একেথৰে চাই ৰ'ল। তাই তেওঁলৈ কেৰাহীকৈ চাই ক'লে, ছাৰ মই যদিও MBA কৰা নাই তথাপিও আপোনাৰ কামবোৰ সহজতে কৰিব পাৰিম আৰু মই আপোনাক সদায় সন্তুষ্ট কৰিবলৈ যত্ন কৰিম। এই চাকৰিটো মোৰ বাবে বহুতো দৰকাৰ, প্লিজ ছাৰ। তাইৰ কথাত ইউনিক IT ফাৰ্মৰ মালিক অলকেশ চৌধুৰীয়ে অলপ ভাবিলে আৰু ক'লে, ঠিক আছে তুমি অহাকালিৰ পৰা কামত জইন কৰা। তাই তেওঁক ধন্যবাদ জনাই গুচি আহিল। ৰাতিপুৱা ব্ৰেকফাষ্ট খাই থাকোঁতে অলকেশক তেওঁৰ পত্নী সুনীতাই ক'লে, আপুনি এই ছোৱালীজনীক কামটো দিলে নেকি? সি ক'লে, কি হ'ল তোমাৰ? মই কি মোৰ অফিচৰ কাম তোমাক সুধি কৰিম? আৰু মই তোমাক ভালদৰে জানো, তুমি এইবোৰ কথা মোক কিয় সুধি আছা? তোমাৰ সৈতে মই কেতিয়াও শান্তিৰে থাকিব নোৱাৰোঁ। এই বুলি সি খোৱাৰ পৰা উঠি গুচি গ'ল। তেনেতে সুনীতালৈ তাইৰ ল'ৰাৰ ফোন আহিল। তাই ক'লে, বাবা কেনেকৈ আছা? ভালদৰে পৰীক্ষা দিবা। সি ক'লে, মা মই অতি সোনকালে পৰীক্ষা শেষ হ'লেই ঘৰলৈ আহিম। পিছদিনা অফিচত যেতিয়া ৰূপালী আহে, ৰামুৱে তাইক সুধিলে, তোমাৰ নাম ৰূপালী নহয় জানো? তাই ক'লে, তোমাৰ ইমান সাহস মোক নাম ধৰি মাতিব আহিছা? এই বুলি তাই অলকেশক ফোন কৰিলে আৰু অলকেশে আহি ৰামুক ধমকি দিলে যাতে ভৱিষ্যতে তাইক তেনেদৰে ব্যৱহাৰ নকৰে। সেইদিনা অফিচৰ কাম কৰি থাকোঁতে অলকেশৰ মূৰটো বিষাই আছিল और ताके देखी रूपालिये तेओक कले सार की हल मैं आपनार मूरटो अलप मालिश करि दिउ नेकि ही कले नालागे ताई शेयारर परा उठी तार ओसर लय आहिले आरु कले दियक मैं आपनार मूरटो अलप मालिश करि दिउ एबुली ताई दुहातेरे तार मूरटो पिटिकेबोलै धरिले ही ताइलो एकेथरे साई सकु दुटा मुदि दिले एदिनाखन राति अलकेशर पत्नी सुनीताई ताक कले अहाकाली देवबार आरु आमी दीपेनर बियात जाब लागिबो आपुनि पाहरि गइसे नेकि ही कले ठीक आछे तुमि मोर बारे एतिया गिलास गाखिर आना ताई गुसि गलत ही फोनटो रूपाली लय लगाले आरु कले हेलो रूपाली काली तुमि रातिपुवा अफिसलै एटा आर्जेन्ट काम आछे आहिबा ताई भाबिले देवबारे अफिस बन्धत नु कि आर्जेन्ट काम आछे निश्चय बस मोर प्रेमर जालत परिसे अवयहत मैं बसक मोहित करिब पारिलु एबुली ताई मने मने एटा तृप्तिर हाहि मारिले रातिपुवा सुनीताई तयार हय अलकेशक कले बोलक आमी जाओ ही कले सुआ আজি মোৰ এটা আৰ্জেন্ট কাম আছে তুমি এতিয়া যোৱা মই গধূলি মানে আহিবলৈ যত্ন কৰিম ঠিক আছে সুনীতাই যাবলৈ লওঁতে সি তাইক ক'লে তুমি ৰামুকো লগত লৈ যোৱা সিহঁত ওলাই যোৱাৰ অলপ পিছতেই ৰূপালী আহি পালেহি তাইক দেখি সি লগে লগে তাইক ভিতৰলৈ মাতিলে সি দুটা গিলাছত বিদেশী হুৰৰে ভৰাই তাইৰ ওচৰলৈ আহিল আৰু ক'লে এই আলুৱা অলপ ড্ৰিংক লোৱা তাই তাৰে এটা গিলাছ লৈ এটি মিচিকিয়া হাইৰে অলপমান হুৰাপান কৰি ক'লে सार की कामर बारे मातिसिल ही कले काम माने बसक सन्तुष्ट करा काम तुमी मुक आजी एकदम मन भराई दिया एबुली ही गुटे गिलासटो पुराखिनि खाइ दिले आरो ताइर हातत आही धरिले ताइयो निसाते ताक दुबाहुर मजत हाबती धरिले आरो दुयो इजने हिजनर मजत हेराई गल हे दिन धरि हियति अफिसत प्राय इजने हिजनर लगत प्रेम निवेदन करि समय कटाइसिल एदिन अफिसत हियतक अहंसत अवस्थात रामुए देखिले इहति ताक गाली धमकी दी बाहिरলৈ উলিয়াই দিলে ৰামুৱে এই কথাকাৰ অলকেশৰ পুত্ৰ বিমলক ফোনযোগে বিৱৰি ক'লে এদিন সুনীতায়ো ইহঁতক একেলগে দেখি অলকেশক ক'লে আপুনি লাজ নাপায় ইমান ডাঙৰ ল'ৰাৰ বাপেক হৈও এনেকৈ কুকৰ্ম কৰিছে কিয় সি ক'লে তুমি মোক সেই মৰম দিব নোৱাৰা যি মই ৰূপালী তাতে পাওঁ গতিকে মোৰ যি মন যায় মই তাকে কৰিম যদি তুমি সহ্য কৰিব নোৱাৰা তেতিয়াহ'লে ঘৰ এৰি গুচি যোৱাগৈ যেতিয়া অলকেশৰ ল'ৰা বিমলে আহি পালেহি সিও দেউতাকক বেয়াকৈ ক'লে অলকেশে মাক পুতেক দুয়োকে ডিঙিত ধৰি ঘৰৰ বাহিৰলৈ উলিয়াই দিলে ৰূপালীয়ে অলকেশৰ সৈতে তাৰ ঘৰত থাকিবলৈ ধৰিলে এনেকৈয়ে বহুতো দিন পাৰ হ'ল এদিন ৰাতি যেতিয়া ৰূপালী আৰু অলকেশে ঘৰত শুই আছিল তেনেতে হঠাতে এজন দুৰ্বৃত্তই হাতত পিস্তল লৈ ঘৰলৈ সোমাই আহিল অলকেশে দুৱাৰখন খুলিলত দুৰ্বৃত্তজনে পুনতে তালৈ গুলি কৰিলে আৰু অলকেশে থিতাতেই ঢলি পৰিল এই দৃশ্য ৰূপালীয়ে বেডৰুমৰ পৰা চাই আছিল আৰু তাই ভয়তে দৌৰি আহি ৱাৰ্ডৰবটোত লুকাই থাকিলে দুৰ্বৃত্তজনে তাইক বিচাৰি বেডৰুমলৈ আহিলে আৰু তেনেতে অলক দুৰ্বৃত্তজনে পুনৰ বাহিৰলৈ আহি অলকেশক গুলিয়ালে আৰু সি পলাই গ'ল ৰাতিপুৱা পুলিচে অলকেশৰ মৃতদেহটো তাতে পৰি থকা পালে আৰু ৰূপালীক অচেতন অৱস্থাত পালে পুলিচে চিচি কেমেৰাৰ ফুটেজ আৰু অনুসন্ধান কৰি অৱশেষত বিমলক অলকেশৰ হত্যা কৰাৰ বাবে অভিযুক্ত কৰে প্ৰথমতে সি মানিবলৈ বিচৰা নাছিল কিন্তু যেতিয়া ৰামুৱে সকলো ক'লে কেনেকৈ সি তাৰ দেউতাকক মাৰিছিল তাৰ পিছত সি স্বীকাৰ কৰিবলৈ বাধ্য হৈছিল পুলিচে বিমলক গ্ৰেপ্তাৰ কৰে আৰু তাক হাজতলৈ প্ৰেৰণ কৰে তো এনেধৰণৰ সুন্দৰ ছুটি গল্পসমূহ পাই থাকিবৰ বাবে আপোনালোকে আমাৰ চেনেলটি লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি যেন ধন্যবাদ জয় আই অসম প্ৰিয় শ্ৰোতা বন্ধু বান্ধৱীসকল যদি আপোনালোকে আমাৰ ভিডিঅ'সমূহ চাই ভাল পাই আছে তেতিয়াহ'লে আপোনালোকে আমাৰ পডকাষ্টসমূহ যাতে নিয়মিতভাৱে পৰিদৰ্শন কৰে তাৰ বাবে আপোনালোকলৈ অনুৰোধ থাকিল আৰু এটি কথা অলপতে এজন আমাৰ শ্ৰোতাই আমালৈ কৈছে যে আমি জয় আই অসমটো আমি ইয়াত লিখিব নালাগে তেওঁক মই এটা কথা ভালদৰে কৈ দিব বিচাৰোঁ যদি আপোনালোকে আমাৰ ভিডিঅ'সমূহ পজিটিভভাৱে লৈ আছে আৰু তাৰ সাৰাত্মকভাৱে আপোনালোকে লৈ আছে তেতিয়াহ'লে আপোনালোকে আমাৰ ভিডিঅ'সমূহ পৰিদৰ্শন কৰে নহ'লে আপোনালোকে আমাৰ ভিডিঅ'সমূহ চাবলৈ কোনো দৰকাৰ নাই আৰু আমি জয় আই অসম যেটো লিখি আছো এটো আমি লিখিয়ে থাকিম কিয় যেহেতু এই ভিডিঅ'সমূহ অসমীয়া ভাষাত আমি প্ৰকাশ কৰি উলাইছো আৰু অসমীয়া অসমৰ হয় আৰু অসম জয় আই অসম চলিবই গতিকে ইয়াত আপোনালোকে কোনো ধৰণৰ যদি কিবা বেয়া পাই আছে তেতিয়াহ'লে আমি তাৰ বাবে দুখিত কিন্তু আমি জয় আই অসম আমি ইয়াত ইউজ কৰিমেই আৰু আমি যেটো আমি ইয়াতে লিখি আছো জয় আই অসম বুলি এটো আমাৰ চলি থাকিবই কোনোবাই যদি বেয়া পাই আছে তেওঁলোকে ওলাই যাব পাৰে তেওঁলোকক ইয়াতে জবৰদস্তি মাতি অনা নাই তো অৱশেষত আপোনালোক সকলোলৈ আমাৰ ধন্যবাদ থাকিল আৰু বিহুৰ ৰঙালী বিহুৰ অশেষ অশেষ শুভেচ্ছাও থাকিল। জয় আই অসম।